মোৰ জলকীয়া পুলিখিনি আজি 25-30 দিন হৈ গ'ল, এতিয়া এই পুলিখিনি ৰুব পৰা হৈ গ'ল। মই পকা জলকীয়া পৰা এই পুলিখিনি পচাইছিলোঁ, কেনেকৈ পচাইছিলোঁ, কিমান দিন লাগিলে গোটেইখিনি। হাই, মই ৰাহুল, আৰু আপোনাক চাইছে মোৰ ইউটিউব চেনেল ৰাহুল ব্লগ। ভিডিঅ' যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, চেনেল যদি প্ৰথমভাৱে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন অন কৰি দিব, যাতে সময়ে সময়ে নটিফিকেশ্যন পাই থাকে। জলকীয়া গুটিখিনি পচাবৰ কাৰণে লৈছোঁ মই এই দুটা জলকীয়া, যোনটো ভালকৈ পকি গ'ল, পকাৰ পিছত মই এই অলপ শুকুৱাই ল'লোঁ, এতিয়া এই গুটিখিনি মই পচাব পৰা হৈ গ'ল। জলকীয়া গুটিখিনি পচাবৰ কাৰণে লৈছোঁ শুকান গোবৰ আৰু মাটি এই মিক্স কৰি লৈছোঁ। তাৰপিছত এই যোনটো জলকীয়া মই লৈছোঁ এইখিনি ফালি ল'ম, ফালি গুটিখিনি ইয়াত পেলাই যাম। পেলাই লৈ ধূলি মাটি দি গুটিখিনি ঢাকি লৈ আৰু পানী দি য'ত 7-8 ঘণ্টা ৰ'দ পৰি থাকে তেনে ঠাইত ৰাখি দিম। এই জলকীয়াখিনি মই ফালি লৈছোঁ কটাৰী এটা দি, তাৰপিছত এই গুটিখিনি ওলাই গ'ল। তাৰপিছত এই তাপটো সমানে গুটিখিনি পেলাই দিম, পেলাই দি আৰু ধূলি মাটি দি ছটিয়াই পানী দি আৰু 7-8 ঘণ্টা যোন ৰ'দ পৰি থাকে তেনে ঠাইত ৰাখি দিম। এয়া মই ধূলি মাটি দি গুটিখিনি ভালকৈ ঢাকি দিছোঁ। মোৰ ধূলি মাটি দিয়া হৈ গ'ল, তাৰপিছত ইয়াত পানী দি দিছোঁ আৰু এতিয়া 7-8 ঘণ্টা য'ত ৰ'দ পৰি থাকে তেনে ঠাইত ৰাখি দিম। তাৰপিছত 3 চাইডে মোৰ অলপ অলপ পানীটো দি থাকিব। এই মোৰ জলকীয়াখিনি আজি 6-7 দিন হৈ গ'ল, তাই 2টা গজিবলৈ আৰম্ভ কৰিছে। জলকীয়া গুটিখিনি যেতিয়া গজিবলৈ আৰম্ভ কৰিব তেতিয়া পানী দিওঁতে কম কমকৈ দিব, যদি পানী বেছি দিয়ে তেতিয়া খাৰ উঠি পুলিবোৰ বেয়া হৈ যায়, সেইকাৰণে পানী দিওঁতে কম কমকৈ দিব। পুলিখিনি যেতিয়া 2 পাত বা 3 পাত হ'ব তেতিয়া আপোনাৰ ভেঁকুৰ দৰৱ, চাপ, চফল আৰু বেবিচিন তেনেকৈ জাতীয় ভেঁকুৰ দৰৱ স্প্ৰে কৰি থাকিব। আৰু বেইজ কোম্পানী বেইজ কণ্ট্ৰল আৰু বেইজ প্লাণ্ট চাৰ্জাৰ বুলি দুটা আছে, এই দুটাও ইউজ কৰি আপোনালোকে স্প্ৰে কৰিব পাৰে। এই মোৰ পুলিখিনি আজি 15 দিন হৈ গ'ল, 15 দিন পিছে চাই লওক যিমানকেইটা গুটি দিছিলোঁ গোটেইকেইটা গুটিয়ে গৈছিলে, এটাও গুটি মিছ হোৱা নাই। এই মোৰ জলকীয়াখিনি আজি 25-30 দিন হৈ গ'ল, তাৰপিছত চাই লাগে এতিয়া ধুনীয়াকৈ ৰুব পৰা হৈ গ'ল। যদি আপোনালোকে এইভাগে ডাইৰেক্ট মাটিত লগাই দিয়ে তেতিয়া পুলি দুই এটা মৰি যাব পাৰে। যদি এইখিনি পুলি আপোনাৰ সৰু পিপিত বা পানী খোৱা গ্লাছত এইখিনি পচাই লয় তেতিয়া 1-15 দিন পিছত ধুনীয়াকৈ পুলিখিনি ৰুব পৰা হৈ যায়। কেইটামান পুলি মই উঠাই লৈছোঁ এতিয়া এই পিপিত লগাবৰ কাৰণে, আৰু এই প্ৰথম যোনখিনি ডাঙৰ ডাঙৰ পুলি আছে সেইখিনি উঘালি অলপ ফেৰেঙা হৈ যাব, মই ডাঙৰ পুলিখিনি উঘালি আনিছোঁ।
তাৰপিছত মাটিৰ লগত শুকান বগৰ কেঁচুৱা বা ককপিট অকণমান মিক্স কৰি লৈছোঁ। তাৰপিছত ইয়াক পানী খোৱা গিলাচ লৈছোঁ, এতিয়া তলটো ফুটা কৰি লৈছোঁ। এতিয়া মাটিখিনি ভৰাই যাম, তাৰপিছত পুলিখিনি এটা এটাকৈ ইয়াত লগাই যাম। এতিয়া মই এই গ্লাছবোৰৰ মাটিখিনি ভৰা হৈ গ'ল আৰু এতিয়া মই পুলিখিনি এটা এটাকৈ লগাই যাম। এতিয়া মই পুলিখিনি লগাই হৈ গ'ল, তাৰপিছত পানী দি দিছোঁ। পানী দি লৈ য'ত ছাঁ পৰি থাকে তেনে ঠাইত এসপ্তাহ দহ দিন ৰাখি দিম। এতিয়া এই পুলিখিনি মই এতিয়া য'তে লগাওঁ আপোনাৰ এটা পুলি লগোৱাই ধুনীয়াকৈ তেল লগাই ল'ব পাৰিব। আৰু এতিয়া মই কেৰা গুটি গজাব পৰা নাই, কোমোৰা গুটি গজাব পৰা নাই বা জিকা গুটি গজাব পৰা নাই, জাতিলাও গুটি গজাব পৰা নাই, তাৰ কাৰণে মই ভিডিঅ' বনাই থোৱা আছে, ডেছক্ৰিপশ্যনত তাৰ লিংক দি দিম, তাত গৈ চাই ল'ব। নহ'লে ভিডিঅ' চলি থকাৰ ওপৰত আই কাৰ্ড বা ইন কাৰ্ড ওলাব, তাত গৈ ভিডিঅ'খিনি চাই ল'ব পাৰিব। তেনেহ'লে আজিলৈ ভিডিঅ' ইমানেই, নতুন ভিডিঅ' নতুন টপিক পোৱা প্ৰতিশ্ৰুতি। আজিলৈ নমস্কাৰ, টেক কেয়াৰ এণ্ড বাই, জয় হিন্দ জয় ভাৰত। ভিডিঅ' চোৱাৰ বাবে হৃদয়ৰ পৰা ধন্যবাদ। থেংক ইউ ফৰ ৱাচিং ভিডিঅ'। নমস্কাৰ।